উত্তৰ পূৰ্বাঞ্চলৰ শিপিনীয়ে কাপোৰত সৰগৰ সপোন ৰচিব পাৰে, এয়া লাষ্টিমিথিৰ কাহিনী। মহাত্মা গান্ধীৰ এই উক্তিক বাস্তৱত ৰূপায়িত কৰি তিৱা জনগোষ্ঠীৰ লগতে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছিল লাষ্টিমিথিয়ে। নেলিৰ সমীপৰ অতি ভিতৰুৱা ঠাই উমচুৱাইৰ আমখালাম গাঁৱৰ মহিলা লাষ্টিমিথিয়ে হাতে কটা সূতাৰে বৈ উলিয়াইছিল তিৱা বস্ত্ৰ নাৰা। কেৱল এয়াই নহয়, সেই সূতা ৰঙীন কৰিছিল পাহাৰত উৎপাদিত লা বিভিন্ন গছৰ ছাল আৰু পাতেৰে। 1946 চনত জন্মগ্ৰহণ কৰা শিপিনীগৰাকীয়ে 54 বছৰ ধৰি হস্ততাঁতত বয়নৰ অনুশীলন কৰি আহিছে। এই বিশেষ পাৰদৰ্শিতাৰ বাবে জনগোষ্ঠীয় শিপিনীগৰাকীক ভাৰত চৰকাৰৰ বস্ত্ৰ মন্ত্ৰালয়ে 2011 চনত ৰাষ্ট্ৰীয় মেধা প্ৰমাণ পত্ৰ আৰু 2013 চনত ৰাষ্ট্ৰীয় পুৰস্কাৰ ঘোষণা কৰিছিল। পৰৱৰ্তী সময়ত 2016 চনত এই পুৰস্কাৰ প্ৰদান কৰিছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এই পুৰস্কাৰ লাভ কৰি তিৱা জাতিৰ লগতে ৰাষ্ট্ৰীয় পৰ্যায়ত উজ্বলাই তুলিছিল অসমক। কিন্তু সেইগৰাকী জনগোষ্ঠীয় শিপিনী আজি কেনে আছে? এটা জৰাজীৰ্ণ গৃহত জটিল ৰোগত আক্ৰান্ত হৈ আজি শয্যাশায়ী ৰাষ্ট্ৰীয় পৰ্যায়ত অসমৰ নাম উজ্বলোৱা লাষ্টিমিথি। চিকিৎসাৰ অভাৱত ঘৰতে পৰি আছে জনগোষ্ঠীয় এই শিপিনীগৰাকী। চিকিৎসা প্ৰদানৰ ব্যৱস্থা কৰা বা এটা চৰকাৰী গৃহ আবণ্টন দিয়াটো দূৰৰে কথা। শিপিনীগৰাকীক খবৰ ল'বলৈও যে আহৰি নাই অসম চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষৰ, হয়তো তেওঁলোকে চিনিয়েই নাপায় ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰা এইগৰাকী শিপিনীক। সেয়ে জীৱনৰ বিয়লিবেলা কিছু সাহায্য বিচাৰি কৰ্কজোৰে চৰকাৰক আহ্বান জনাইছে লাষ্টিমিথিয়ে। আপুনি চৰকাৰক কি বুলি ক'ব? আপোনাৰ যে এই অৱস্থা, আপুনি চৰকাৰক কি অনুৰোধ কৰিব? একো কৰা নাই, একো কৰা নাই। আপুনি অনুৰোধ কি কৰিব চৰকাৰক? অনুৰোধ কৰিম চৰকাৰৰ ফালৰ পৰা কিবা এটা খৰচ খোজকাঢ়িব নোৱাৰো, পেৰা আছে একেবাৰে নোৱাৰো আৰু খোজকাঢ়িব চাউল নাই। চৰকাৰে আপোনাক এতিয়ালৈকে সাহাৰ্য বা আপোনাক চোৱা নাই? এতিয়ালৈকে একো দিয়া নাই। অঁ, প্ৰথমে তেখেতৰ হেৰি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা হেৰি চেন্নাইত তেখেতক নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সন্মান কৰিলে, নেশ্যনেল এৱাৰ্ড চাৰ্টিফিকেট দিলে, তাৰপিছত হেৰি এৱাৰ্ডটো আগবঢ়ালে তাতে। তাৰপিছত অসম চৰকাৰৰ পৰাতো একো এতিয়ালৈকে একো পোৱা নাই, একো সন্মান পোৱা নাই। নিজে বৈ নিজে সূতা কাটি ৰং চং কৰি মানে নিজে কম্পিটিশ্যনত পঠাইছিলে আৰু, সেইকাৰণে তেখেতক হেৰি নেশ্যনেল এৱাৰ্ড দিয়া হৈছিলে। লা দি কৰে, তাৰপিছত আৰু এই গছৰ ছাল দি এইবিলাক দি ৰং কৰে। শাৰীৰিক অৱস্থা এতিয়া বহুত বেয়া, মানে এক বছৰ হৈ গ'ল, এতিয়া পেৰালাইজ হৈ পৰি আছে, কোনো ধৰণৰ চিকিৎসা কৰিব পৰা নাই, মানে আৰ্থিকভাৱে বহুত পিছ পৰা নাই। আমি টকা পইচা নোহোৱাৰ কাৰণে আৰু তেখেতক উন্নত চিকিৎসা দিব পৰা নাই, কাৰণ তেনেকৈ বিচনাতে পৰি আছে। আমি আহ্বান কৰিব বিচাৰোঁ যে যাতে তেখেতৰ যি প্ৰাপ্য এইখিনি আগবঢ়াই দিলে ভাল ভাল হয়। আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছিলোঁ। জাগীৰোডৰ পৰা অজিত কুমাৰ বৰদলৈৰ ৰিপৰ্ট, আসাম এক্সপ্ৰেছ 24।